হাঁহ আপোনাৰ সদায় দায় নধৰিব আৰু আমি এই মাৰ্কণ্ড উপাসখন ইয়াৰ পিছত যিসমূহ কথা হ'ব লগা আছে আমি খুব সংক্ষিপ্তভাৱে হ'লেও আপোনাৰ খবৰ সন্মুখলৈ আগবঢ়াব বিচাৰিছোঁ সম্পূৰ্ণ ভটাচাৰ্য বাবে মানে কাছ কৰি যাওঁতে সম্পূৰ্ণ শেষ নহ'লেও তেতিয়া এই পদৰ অধ্যায় যিতে পৰে তাতেই ৰাখি দিব পৰা হয় সেইকাৰণে আমি সমৰ প্ৰতি লক্ষ্য ৰাখি গোটেই কথাখিনি আমি অকণমান সংক্ষিপ্তভাৱে লওঁ উচ্চে কৈ থোৱা পাছত ভাল হ'ব নহ'লে পদ মৰ্মে যাওঁতে যাওঁতে আজি সন্ধিয়াও বহুত বিষয় পাৰে কথা ভাষাখন এনেকুৱা নৰনাৰণ সেই আৱিৰ্ভাৱ হ'ল মাৰ্কণ্ডমণি সংকট মাৰ্কণ্ডমণিয়ে ইমান সুন্দৰ এভাগ স্তুতি কৰিলে স্তুতিভাগৰ মাধ্যমেদি এই কথাটো বিশেষ ধৰণে উন্নতি আছে হে প্ৰভু তোমাৰ কৃতাতে সকলো চৰাচৰ স্বজন হৈছে পাৱন হৈছে আৰু সংহাৰ হৈছে তুমি যদিওবা সতৰ্গতম তিনি গুণত তিনি মূৰ্তি হিচাপে ৰূপায়িত হৈছা সৃষ্টি কাৰ্য সম্পাদনৰ কাৰণে তথাপিতো ভকতসকলৰ চিন্তনীয় আৰাধ্য বন্দনীয় ৰূপটো হ'ল সাত্বিক ৰূপ অৰ্থাৎ সাত্বিক ৰূপ কোনটো ভগৱন্তৰ ভগৱন্ত ৰজুগুণৰ ৰূপটো হ'ল ব্ৰহ্মা ৰজুগুণে ব্ৰহ্মাৰূপে সজা চৰাচৰ ভগৱন্তৰ সত্ৰগুণীয়া ৰূপটো হ'ল বিষ্ণু বিষ্ণুৰূপে সত্ৰগুণে পালা নিৰন্তৰ তমুগুণে ৰুদ্ৰৰূপে সৃষ্টি সংঘাতন্ত তিনি গুণে তিনিমূতি এক ভগৱন্ত গতিকে এই সাত্বিক ৰূপটো যদ্যপি বন্দনী সন্ত তথাপিতো বিষ্ণুতেহে সিদ্ধি মনুষ্য অৰ্থাৎ বিষ্ণু ৰূপ ঈশ্বৰৰ ৰূপ সাত্তিক ৰূপটো ভকত বৈষ্ণৱৰ কাৰণে একমাত্ৰ চিন্তনীয় বা আৰাধ্য এতিয়া এনেধৰণে ভগৱন্ত নাৰনায়ণ ঋষিক স্তুতি কৰাৰ পৰিপ্ৰেক্ষিতত নাৰনায়ণ ঋষিয়ে নাৰাখণ্ড বুলি ক'লে আৰু হেৰি কৰিব তোমাৰ স্তুতি আমি অতিব প্ৰসন্ন তুমি যে আমাক ধ্যান কৰিলা ইমান দীৰ্ঘ বাৰ হাজাৰ বছৰ আৰু আমি নৰশন্ধিটো আমাক যি স্তুত্ৰ প্ৰকাশ কৰিলা আমি অতিকে সন্তুটি নহয় বৰ লাগে তোমাক কোৱাচোন যি বিচৰা আমি তাকেই দিম কোনো শংকা নকৰি এতিয়া মাৰ্কণ্ড মুনিয়ে কলে হে স্বামী আপোনাক আপুনি দৰ্শন যেতিয়া দিলে আমাৰ সেই যথা সৰ্বস্ব তথাপিতো প্ৰভু আপুনি দিম বুলি ভাবিছে যিহেতু মোক অকণমান এই বৰকলকে দিলেই মই সকলোবোৰ পোৱাৰ নিচিনা হৈ যাম বোলে কি বৰ লাগে সেইটো হ'ব আপোনাৰ অকণমান মায়া যদি মোৰ দৰ্শাই তেতিয়া মই সকলো বৰ পোৱা নিচিনা হৈ যাব সাংঘাটিক কথা কৈ দিলে ভগৱন্তৰ মায়াক এজন ভকতে ওলেটো জীৱন ভকতি কৰি কৰি সাধনা কৰি কৰি সাধনা কৰি কৰি বিচাৰিব লাগিছিল ভকতিক বিচাৰিব লাগিছিল মুক্তি মুক্তিও আনি বিচাৰিলে নাই অন্ততঃ ভক্তিটো বিচাৰিব লাগিলে ভক্তি নিবিচাৰিলে বিচাৰিলে ভগৱন্তই খুব মনা মনা হাঁহি এটা মাৰি আই মেহি ইমান যুগ যুগ ধ্যান সাধনা কৰিব বিচাৰিব লাগিছিল কি বিচাৰিলে কি কেঁচেৰাই হ'ব আৰু তথা বুলি কৈ ভগৱান গুচি গ'ল এদিন সিদিনিকে মাকন্দিৰ বিৰাট খুচি আৰু মোক আৰু প্ৰভুৱে প্ৰভুক মায়া দৰ্শন দৰ্শন দিব আৰু প্ৰভুৱে কৈ গৈছে যেতিয়া মই চাবলৈ পাম আৰু বৰ আকুল ব্যাপাৰ আঘতে ইদিনি সিদিনীকে এনেকে ইফালে সিফালে সঘনাই চাই থাকে পূব পশ্চিম উত্তৰলৈকে কোনোবা ফালৰ পৰা আহিব নেকি মায়া কোনোবা এফালে মায়া দেখা পাম নেকি ভগৱানৰ মায়াো কিনিব নোৱাৰো জীৱনত দেখি পোৱা নাই গতিকে ঈশ্বৰে যেতিয়া কৈ থৈ গৈছে মই এই বুলি দেখিম আৰু নিজকে আকৌ ধন্য ধন্য মানে মায়া কেতিয়া আহিব কেতিয়া দেখিম এনেকৈ চাই থাকোঁতে এনে এটা দিন হাৱা ধুমুহা আহিম ইমান মুখত মাৰে বৰষুণ ইমান ঢালিবলৈ ধৰিলে বৰষুণৰ প্ৰভাৱত গোটেই মানে ওখ চাপৰ বুলি কথা নাই পৰ্বত পাহাৰ চপুৰি গল প্ৰভাৱৰ জল সৃষ্টি হৈ গল ধাৰাসাৰে মুখত ধাৰে বহুদিন বৰষুণ হোৱাৰ প্ৰভাৱত পৰ্বত পাহাৰ চাপ্ত হৈ গল গোটেইখন সমুদ্ৰ প্ৰবাহৰ জল হৈ গল আৰু সিমানেতো জল ধাৰাৰ প্ৰভাৱ সোঁতে বৈ আহি আহি মাকন্দমুৰ্নিৰ আশ্ৰম সৈতে মাৰ্কন্দমুনি উটুৱালৈ গুচি গ'ল মাকন্দমুৰ্ণি তলৰ জলত উঠি গৈ থাকোতে কেতিয়াবা ভতংকে কোনোবা শিশু বা ঘৰিয়াল এটাই ধৰি তললৈ টানি লৈ যায় এইটো কি তলং ভতংক উপঙি আহিছে বুলি কেতিয়াবা আকৌ তাত এই যে সি ভতংকৰ ওপৰলৈ ওপঙি উশাহ লৈ উঠি উঠি গৈ থাকে এইদৰে আকৌ কেতিয়াবা কোনোবা ৰাঘৱ নামৰ প্ৰাণী এটাই আকৌ কামো মাৰি ধৰি তললৈ ডুবাই লৈ যায় আকৌ কেতিয়াবা তাৰ মুখৰ পৰা উশাহ পাই ওপৰলৈ ওলাই উশাহ লয় এইধৰণে কেতিয়াবা তিনি নামৰ জলস্বৰটো লৈ যায় কেতিয়াবা মগৰ নামৰ জলস্বৰটো লৈ গৈছে এই ধৰণে কিন্তু প্ৰদয়ৰ জলত মাৰকন্দমুনিয়ে সাত বাৰ উপাৰ ত যোৱা কৰিলে সাত বাৰ ছবাৰো নহয় আঠবাৰ মই সাত বাৰ সাতটা দিনতে আমি হয় কেতিয়াবা উপঙিছো নহয় কেতিয়াবা তল গৈছোঁ নহয় কেতিয়াবা উপঙিছো নহয় কেতিয়াবা তলো গৈছো এই ধৰণৰ মাৰ্দণ্ডেমণি উপঙি উপঙি গৈ আছে গৈ গৈ দেখিলে এটা দিন মানে অকণমান ওখ জেগা এডোখৰ আছে তাতে বটব বৃক্ষ এজোপা দেখিলে বটব বৃক্ষজোপাৰ গুৰিটোৱে ওলাই আছে আৰু তাতে কুঁৱৰীয়া পাত দেখিলাৰ ওপৰতে কণমানি শিশু এটা বাল মুকুন্দ বুলি কৈছে কণমানি শিশু এটা মানে মানে হাত ভৰি মাৰি মানে খুৱাই থকা শিশুটোৱে যিদৰে হাত ভৰি মাৰি উমৰি থাকে তেনেকে উমৰি আছে ৱাহ ইমান তলৰ অৰ্জনত তেনেও পতুল মাছ মানে কোনো প্ৰাণী একো নাই এই জেগাডোখৰ বতৰ বৃক্ষজোপাৰ তলত এই কণমানি শিশুটো কুমলীয়া পাণ এখিলাৰ ওপৰত শুই আছে ইটো কি কথা এই বুলি এনেকে ওচৰলৈ গৈ জুমি চাও গেচন বুলি কৈ এনেকে চাবলৈ গৈ চাওঁতে চাওঁতে ভতংকে বালন কুণ্ডৰ নাকৰ নাকৰ নিশ্চয় হেৰি গৰ্ভ সোমাই গৈ আনি দেখি বালন কুণ্ডৰ গৰ্ভলৈ গ'ল মাৰ্কুণ্ড বুলি কটা প্ৰলয়ৰজন একো নাই কোৱা এইখন হ'ল পুষ্পভদ্ৰ মোৰ আগৰ নদী কোৱা নদী পাৰ্থন এখন মোৰ আশ্ৰম মোৰ এইখনৰ পৰ্বত পাহাৰ নদ নদী এইবিলাক গোটেইবিলাক চব দেখা পাইছে আগত দেখাৰ দৰে কোনো প্ৰলয়ৰ জলত নাই বিৰা শান্তিৰ সৈতে আছে কেইটামান মুহূৰ্তত দিছিলে ভটং আকৰ নাকৰ নিশ্বাসৰ লগে লগে মানে ওলাই পৰে প্ৰলয়ৰ জলত পৰে প্ৰলয়ৰ জলত পৰাৰ লগে লগে হাঁহাকাৰ চব ফটাবলৈ পৰে আকৌ এই ধৰণে বালকুন্দৰ মানে নাশাৰ অন্ধেদি বায়ু ভিতৰলৈ নিয়াৰ লগে লগে মানে মাৰ্কণ্ডমুনি বাল মুকুন্দৰ উদলত প্ৰৱেশ হয় উদলত প্ৰৱেশ হ'লেই শান্ত সম্য অৱস্থাত জীৱন যাপন কৰি থাকিবলৈ পাম আকৌ ভটংকে নাকৰ নিশ্বাসৰ লগে লগে প্ৰলয় হ'ব এইবাৰ এই ধৰণে কিন্তু সাত বাৰ অহা যোৱা কৰিলো এই সাত বাৰ অহা যোৱা কৰাৰ অৰ্থ সেইটোৱেই অৰ্থাৎ আমি এই সংসাৰখনৰ মায়াৰ জলত ঈশ্বৰ কৃষ্ণ ভগৱন্তৰ মায়াৰ জলত আমি এই ধৰণে সাতটা দিনৰ মাধ্যমেদি যেতিয়াই যেতিয়াই গুৰু দেও নাম ভগত আজিৰ নিচিনা বা কালিৰ নিচিনা এটা পৰিৱেশত আমি অহাৰ সৌভাগ্য হৈ যায় বা ভকতৰ সংগলৈ যোৱাৰ পৰিৱেশ হৈ যায় সৌভাগ্য হৈ যায় সেই সেই সময়টোৱে আমাৰ কাৰণে বালন কুণ্ডৰ উদয় ইয়াৰ পৰা যেতিয়া আমি উঠি গলো চবচোন প্ৰব্লেম হয় লৰা চিন্তা ঘৰৰ চিন্তা গৰু চিন্তা কিবা চাকৰি চিন্তা কিবা চিন্তা কিবা এটা আনিবই লাগে কম আমাৰ চিন্তাবিলাক আহে সেই চিন্তাবোৰ মানে হ'ল প্ৰলয়ৰ জ্বলৰ সমস্যা যেতিয়াই যেতিয়াই আমি সাতটা দিনৰ ভিতৰত যি মুহূৰ্ততে ভকতৰ সংগলৈ যাওঁ বালন কুণ্ডৰ উদৰলৈ যোৱাৰ নিচিনা আমাৰ জীৱনটোত এই সাতটা দিনৰ ভিতৰতে হয় কেতিয়াবা আমি বালনকুণ্ডলৈ উদৰলৈ গৈছো বৰ শান্তিৰে আমি জীৱন যাপন কৰাৰ সৌভাগ্য ঘটিছে আৰু যেতিয়াই যেতিয়াই কোনোপিনে ভকতৰ সংগ নাপাওঁ সেই সেই দিনবিলাকে আমাৰ দুৰ্দিন বুলি মহাপুৰুষ মাহে বুলি লাগে কলে মেঘাচন্দৰ্দিন হৰি কথাই অমৃতৰ শব্দ কয়স যিটো দিন ভয় আমাৰ সোমবাৰ মঙ্গলবাৰ বোলে শনিবাৰ মঙ্গলবাৰ দিনটো ভাল নহয় দিন নহয় আমাৰ কৃপালু গুৰুজনে কৈছে সেই দিনটোহে বেয়া যিটো দিনত আমি গুৰুদেৱ নাম ভকতৰ সান্নিধ্য অকণ নাপালো সেইদিনা লাগিলে বুধবাৰে হওক বা সোমবাৰে হওক দেওবাৰে হওক সেইদিনে বেয়া সেই দিনটোৱে ভাল লাগিলে শনিবাৰে হওক বা মঙলবাৰে হওক যদি ভকতৰ সংগ অকণমান ভগৱন্তৰ গুঞ্জ শ্ৰৱণ কীৰ্তন কৰাৰ পৰিৱেশটো পালো এই ধৰণে বালকুণ্ডৰ সাত নম্বৰ বাৰত যেতিয়া মাৰ্কণ্ডমুনি বাঢ়ি ওলাল নাই নহয় এতিয়া বালনকুণ্ডও নাই প্ৰলয়ৰ জন্মো নাই মাৰ্কণ্ডমুনি সেই নৰনাৰায়ণ ঋষিক ধ্যান কৰা যি পুষ্পভদ্ৰা নদীৰ তীৰত বা মাৰ্কণ্ডমুনিৰ যিখন আশ্ৰম আছিলে সেই আশ্ৰমলৈকে বহি আছে ঈশ্বৰৰ মায়া বহি আছে আৰু এনেহেন মাৰ্কণ্ডমুনি ভগৱন্তৰ একান্ত যে ভকত আছিল এমাৰ প্ৰসংগ ক্ৰমে মহাদেৱ শংকৰে কৈলাশত পাৰ্বতীয়াইক ক'লে হেৰা পাহৰি বৰ সুন্দৰ ভকত এজন কিন্তু আছিল দেই পুষ্পভদ্ৰা নদীৰ পাৰত বহুত ধুনীয়া দেই ইমান ধুনীয়া নাই নহয় অতিবৰ সুন্দৰ এজন ভকত আছে অ' স্বামী তেতিয়া হা আমি তেওঁ এবাৰ চাবলৈ যাব পাৰো নেকি কিয় নেযামানে তুমি যোৱা নোযোৱা নাজানো মই কিন্তু যাবলৈ আজি বহি থকা মই হৈ আছোঁ সেই ভকতজনক চাবলৈ অ তেতিয়াহ'লে চি ময়ো যাম মোক আকৌ এইটো যাব মই ক'ম মই জানেই কিন্তু এই বুলি আৰু পাৰ্বতীয়ে যাবলৈ তৈয়াৰ হ'লো ঠিক আছে পাৰ্বতী ওলোৱা তেতিয়াহ'লে বিষভক মাতা লিখকজনে দুয়ো আহি লাভ আহি এতিয়া মাৰ্কণ্ডমণি ধ্যানত ব্ৰত হৈ আছে নহয় আলহী আহিল গৃহতৰ ঘৰত দুৱাৰ নোখৰ ওচৰত জুই আছে গৃহস্থই দুৱাৰ নুশোলে ন মা কন্দমুনিয়ে চকু নুখোলা হ'ল ন তে মহাদেৱ শংকৰে পাৰ্বতী কৈছে পাৰ্বতী তুমি অকণমান ইহঁতে বহা দেই লগতে তুমি জানাতে লৈ থাকা নহয় আমাৰ আজি পাৰ আজি নহ'লে কি হ'ল এৰাই ব্ৰহ্মক ধ্যান কৰি আছে ঈশ্বৰক ধ্যান কৰি আছে কেতিয়াবা ধ্যান কৰিব চকু কৰিব ঠিক নাই গতিকে ধ্যান মই আগলৈ ভাঙি লৈ মই সোমাব লাগিব নহ'লে উপায় নাই কেনেকৈ কি কৰিম নতুন মহাচোন বাৰু এই বুলি মহাদেৱ শংকৰে এটা পতংগ ৰূপ ধাৰণ কৰি মাৰ্কণ্ডমুনিৰ নাশা মুন্ধেদি ভিতৰত সোমাই দিয়ে সোমাই দিয়াৰ লগে লগে দেখি নোপোৱা জগতৰ গুৰু মহাদেৱ শংকৰ স্বপ্ন খাই মাৰ্কন্দমুনি ধ্যান নংকৰ বাহিৰত দেখি নোপোৱা স্বয়ং বিষ্ণু ব্ৰহ্মা মহাদেৱ আচৰিত আৰে মইতো ধ্যান কৰি আছিলো কেৱল ভগৱান কৃষ্ণ স্তুতি কৰি স্তুতিৰ মাধ্যমেদি জানিব বিচাৰিলে হে স্বামী হে প্ৰভু সমস্ত মইতো কেৱল ব্ৰহ্মক উপাসনা কৰি আছিলো তোমাৰ সমস্ত তিনিজনে যে অধনক দৰ্শন দিলে মই একো বুজিব নোৱাৰিম তে কৈছে যে ব্ৰহ্ম পুষ্টি জগত তুষ্ট তোমালোকে একো মনে প্ৰাণে ব্ৰহ্মক ধ্যান কৰি আছিলা সেইকাৰণে মই কৈলাশৰ পৰা দৌৰি আহিবলৈ বাধ্য হলো সেইকাৰণে প্ৰজাপতি ব্ৰহ্মাক মানে সত্য লোকৰ পৰা ব্ৰহ্ম লোকৰ পৰা দৌৰি আহিবলৈ বাধ্য হলো তে তুমিতো ভাবিছিলা ভগৱান কৃষ্ণক দে ভগৱান কৃষ্ণ ভক্তি মানে আমাক আৰু বেলেগে ভাবিবলগীয়া স্থায়ী নাই অ ৰাণী কৃষ্ণৰ কোজে পূজা এই তথ্যখিনি এই কথাখিনি মাৰ্কণ্ডমুনিৰ কাহিনীৰ আগত নিজে আছো তাৰপিছত সুধিলে মার্কন্দমি হে জগতর গুরু মহাদেব শঙ্কর হে স্বামী মই প্রভুক ধ্যান করে থাকতে আপনি যে মোক দর্শন দিলে আপনার হব তিনওজন দুয়োজনে যে ব্রহ্মাণ আপনি আপনার শবর ভিন্নতা নাই যদি তথাপিত গুণ সাপেক্ষে আপনার হব তিনি মূর্তি তো মহাদেব শঙ্করে কি কি বলে কৈছে আনিবন কৰিবলগীয়া কথা আছে এই মাৰ কণ্ডমণি মোৰ এটা বৰ ডাঙৰ গোপনীয় লোভ আছে এই লোভ ৰাখিব নোৱাৰি মই তোমাৰ ওচৰলৈ দৌৰি আহিলো কিনো জানা এই পৃথিৱী মণ্ডলত যিমানবিলাক তীৰ্থ আছে কিছুমান আছে জলময় তীৰ্থ কিছুমান আছে স্থলময় তীৰ্থ আৰু কিছুমান আছে প্ৰতিমা তীৰ্থ জলময় তীৰ্থ জপ দেৱ থকা জলময় আৰু দেৱৰ প্ৰতিমা ফলময় তীৰ্থবিলাক হি মাৰ্কন্দমণি মানুহে ভ্ৰমণ কৰোতে কৰোতে তীৰ্থ দৰ্শন কৰোতে কৰোতে কতকালে সুধি কৰে পৰ্যটন কৰাৰ পৰিপ্ৰেক্ষিততহে কাৰোবাৰ এজন তীৰ্থযাত্ৰী অকণমান পাপ মোচন হব পাৰে বেছি একো দিব নোৱাৰে কিন্তু তোমাক আমি দৰ্শনৰ কাৰণে এই কাৰণে আহিলো তুমি মহামোহন ককা শেৱ যিটো জনাশুদ্ধ মণ্ডপত থকা সমস্ত তীৰ্থৰ ভিতৰত ৰজা তীৰ্থ হল ভকত ভগৱন্তৰ ভকতৰ সানিধ্য যদি অকণমান পালে ভকতৰে পদধূলা যদি অকণমান ললে ভগৱান কৃষ্ণই বুলি কৈছে পৰমশ্বৰ দেৱ কৃষ্ণ কন পালে লাগ তপ জপানে একান্ত ভক্তৰ অপহদ ভগৱান কৃষ্ণই উদ্ধ কলে মোৰৰ উদলতঃ আছে ব্ৰহ্মাণ্ড জ্যোতি ক ভতৰ ধূলা পৰি পবিত্ৰ প্ৰত্যেকৰ আপোনাৰ শবৰ সান্নিদ্ধ্য আপনা শৱৰ সংগ মানে ভগৱন্তৰ সান্নিধ্য ভগৱন্তৰ অনুগ্ৰহ কৃপা গতিকে এই কথাটো কোনে ক'লে মহাদেৱ শংকৰে ক'লে তুমি মহা মহন্তক শেৱ যিটো জনাশুদ্ধ গোচৰী পাতেক তেখন বা সেই মাৰকণ্ড মুনিকৰ আজিয়ে সৰকাৰৰ প্ৰতি কিমান যে লাভ কিমান যে সৌভাগ্য মন কৰাচোন ওৰা তুমি মহামন্তক কৰিলো লাপ কায় বাক্য মনৰ গো শিল মহাদেৱ শংকৰে কৈছে তুমিহে মহাবসন্তক যিহেতু অকণমান বাৰ্তালাপ কৰিব পাৰিলেই মোৰ কাই মোৰ বাক্য মোৰ মনৰ পাপ দূৰ হোৱা সুবিধাটো দেখিয়ে আজি তোমাৰ লগত অকণমান আলাপ কৰাৰ হেঁপাহ আহিল আৰু অকণমান যে আলাপ কৰিব নাপালো তোমাৰ নিচিনা এজন একান্ত ঈশ্বৰৰ সেইবোৰ যে দৰ্শন কৰিব পালো কাইৰ বাক্য মনৰ মোৰ এই মুহূৰ্ততে গুচি লওঁ মহাপ পৰম পাতেকে যিটো আতি অন্তি তুদৰ সনে সিও শুদ্ধ হাতী আজি সেই সাফল্য ভৈৰ দিবাৰ কৰিলাৰি মহাদেৱ শংকৰে মাকণ্ড মুনিৰ এই কাহিনীভাগৰ মাধ্যমেদি অৰ্থাৎ আমাৰ এই জ্ঞানটো প্ৰদান কৰিব বিচাৰিছে দেওতো তীৰ্থটো কৰি আপোনাৰ ভকত সদায়ে বৰ ভকতক ভজিলে গুচে কৰ্মজ্বলু সমস্ত মহাদেৱ শংকৰে কলে আজিহে সফলভূত দিৱস আমাৰ কৰিলা লিখিক সিদে বাক্যে গতিকে মাৰ্কন্দমণিৰ উপাখ্যান মানে আমাৰ প্ৰত্যেকজন আই বাপৰ দৈনন্দিন জীৱনৰ এক সুন্দৰ কাহিনী সেই উপাখ্যান ভাগ সেইভাগক উপাখান বুলি কোৱা হয় ভাঘৱত গ্ৰন্থত বহুখিনি উপাস্যান আছে যেনেকৈ অজানিৰ উপাখ্যান মাকন্দ উপাখ্যান গজেন্দ্ৰ উপাখ্যান হৰিশ্চন্দ্ৰ উপাখ্যান এনেকেইসমূহ উপাখ্যান বুলি যে কোৱা হয় উপাখ্যান মানে কি উপযোগ আখ্যান সমান উপাখ্যান অ এইভাগ যদি গ্ৰন্থত থকা ভাগ যদি উপাখ্যানে হয় তেন্তে আচল আখ্যান এভাগ আছে সেইভাগ কোনভাগ নপনি আমি সমস্ত আচল আখ্যান এই আমাৰ আচল আখ্যান আমাৰ শৰীৰত থকা এই কথাটোলৈ বুজি পাবৰ কাৰণে আমি কৰিব লাগে কি কৰিছো কি কৰিবলগীয়াটো কি এই জ্ঞানটো আমি লাভ কৰিবৰ কাৰণে আমাক ভাগৱত গ্ৰন্থত একো একো ভাগ মহান উদ্দেশ্যক লক্ষ্য কৰি উপ আখ্যান নিহিত হৈ আছে এই মা গণ্ড উপ আখ্যান ভাগৰ জৰিয়তেও আমাক একেশ্বৰ বাদৰ কথা এক কৃষ্ণদেৱ ভক্তিৰ কথা আমাক মহাদেৱ শংকৰে সমস্তজন মানৱৰ ৰাস্তা দলা খাবৰ কাৰণে এই জ্ঞানটো প্ৰদান কৰিছে এতেকে মহাদেৱ শংকৰ জগতৰ গুৰু বুলি কোৱা হয় গুৰু সেইজনকে কোৱা হয় যিজনে ৰূপদে আন্ধাৰ ৰৌ পদে ৰশ্মি বা পোহৰ যি আন্ধাৰৰ পৰা পোহৰৰ পথ দৰ্শাই দিব পাৰে সেইজনে গুৰু গতিকে মহাদেৱ শংকৰ জগতৰ গুৰু কৃপালেও আমাৰ শ্ৰীমন্ত শংকৰদেৱ জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ আদি আদি যিসকলে আমাক পোহৰৰ ৰাস পাবলৈ খায় গুৰু পৰ্যায়ত আমাৰ আদ্য গুৰু জনক জননী শিক্ষাগুৰু দীক্ষাগুৰু আৰু আমাৰ ধৰ্মগুৰু এইদৰে গুৰু পৰম্পৰাত যিমান সমস্ত গুৰু আছে সমস্তই আমাৰ বন্দনীয়ান সেইকাৰণে আমাৰ আমার গ্ৰন্থসমূহৰ আৰম্ভণিতে গুৰু গুরুবন্দনা নামর এভাগ পাঠনি সদায় থাকে কিন্তু থাকে আরম্ভিলা গ্ৰন্থ গ্রন্থ লাভে সমস্ত কাৰ্যত আমি গুৰুৰ উপদেশ দিনা আমি কোনো কাৰ্যত সিদ্ধি লাভ কৰিব নোৱাৰো সেইকাৰণে প্ৰথম মাধৱ গুৰুজনাই এই কথাটো আমাক কৈ কৈছে দিন মাধৱ মাতি কহায় বাণী শুনা সমে ভগতি ভগতি মুগতি কহু নহয় স্বামী খুব চমুকে সৰু মাক বুলি উপানত এই কথা কেইদিন ৰাখিলো আমাৰ ব্ৰহাপুটা দায় মাৰ্জনা কৰিব বুলি সবাৰ চৰণত আমি পুনৰ পুনৰ সেৱা নিবেদন কৰিছোঁ পাঠচলিত হৈ পাঠ অকণমান ফৰকৈ কাষ দিয়ক তেতিয়া সময়ছোৱাই আমাৰ সকলোৰে কাম সমাপন কৰি যাব কৃষ্ণ